ৰব চাম চাম আপোনালোকক আমি ৰুদ্ধ কৰিব নিদিও ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে আমি তেজ দিম কিন্তু অসমৰ উন্নতিক আমি স্তব্ধ হব নিদিও ৰাইজ মই আজিৰ এই মঞ্চত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ৰাইজ আহিয়ে আছে ঢল ভাঙি ৰাইজ আহি থাকিব তাৰ লগে লগে মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল দৃষ্টান্তমূলক পদক্ষেপ গ্ৰহণ কৰিছো আৰু এই আঁচনিৰ জৰিয়তে লক্ষ লক্ষ দৰিদ্ৰ সীমাৰেখাৰ তলত অৱস্থান কৰা পৰিয়ালে আজি সামাজিক মৰ্যাদা পাবলৈ সক্ষম হৈছে সামাজিক সুৰক্ষা লাভ কৰিবলৈ সক্ষম হৈছে আৰু অৰ্থনৈতিক বুনিয়াদ গঢ় দিয়াৰ বাবে এটা সুবৰ্ণ সুযোগ লাভ কৰিছে আজি মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিমানখিনি অসম চুক্তি ক্লাছ 6 ক্লাছ 7 আজি কাৰ্যকৰী ৰূপ দিয়াৰ বাবে শক্তিশালী পদক্ষেপ লৈছে এনে পদক্ষেপ পূৰ্বতে কোনো চৰকাৰে ল'ব পৰা নাছিল আজি অসম চুক্তি যদি কোনোবাই আটাইতকৈ সন্মান সহকাৰে গ্ৰহণ কৰিছে সেই চৰকাৰখনে হৈছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্ব চলা ভাৰতীয় জনতা পাৰ্টী চৰকাৰ আৰু ভাৰতীয় জনতা পাৰ্টীৰ দলটোৱে জন্ম লগ্নৰ পৰা অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ ভাষা কৃষ্টি সংস্কৃতি মাটি ভেটি অস্তিত্ব ৰক্ষা কৰাৰ যাত্ৰাত সকলো সময়তে যিহেতু আত্মনিৰ্ভৰি আহিছে বন্ধুসকল আপোনালোকে জানে আমাৰ স্বনামধন্য নেতা আমাৰ দলৰ প্ৰবাদ পুৰুষ ভাৰত ৰত্ন প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই ভাৰত নিকৃষ্ট ৰাজনীতি সলম্ব আৰম্ভ কৰিছে সেইসকলে কোনোদিনেই ৰেহাই পাব নোৱাৰে আৰু আমি ৰেহাই নিদিওঁ আৰু যিসকলে গণতান্ত্ৰিকৰ ঘৰ জ্বলাই দিলে যিসকলে কেন্দ্ৰীয় মন্ত্ৰী ঘৰ জ্বলাই দিলে যিসকলে বেংক জ্বলাই দিলে ৰেলৱে ষ্টেচন জ্বলাই দিলে চি অ অফিচ জ্বলাই দিলে সেইসকলে হৈছে আমাৰ অসমীয়া সমাজৰ প্ৰধান শত্ৰু আৰু সেই শক্তি হৈছে কংগ্ৰেছ আৰু বাওঁপন্থী দল আজি অসমৰ বুকুত যদি অশান্তি কোনোবাই নমাই আনিছে সেই নমাই অনা অশান্তিৰ মূল কাৰকসকলে হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছ আৰু বাওঁপন্থী দল আৰু বাওঁপন্থী দলৰ আদৰ্শ বিশ্বাসী সেইসকল ব্যক্তি নিকৃষ্ট ৰাজনীতি সলম্ব আৰম্ভ কৰিছে সেইসকলে কোনোদিনেই ৰেহাই পাব নোৱাৰে আৰু আমি ৰেহাই নিদিওঁ আৰু যিসকলে গণতান্ত্ৰিকৰ ঘৰ জ্বলাই দিলে যিসকলে কেন্দ্ৰীয় মন্ত্ৰী ঘৰ জ্বলাই দিলে যিসকলে বেংক জ্বলাই দিলে ৰেলৱে ষ্টেচন জ্বলাই দিলে চি অ অফিচ জ্বলাই দিলে সেইসকলে হৈছে আমাৰ অসমীয়া সমাজৰ প্ৰধান শত্ৰু আৰু সেই শক্তি হৈছে কংগ্ৰেছ আৰু বাওঁপন্থী দল আজি অসমৰ বুকুত যদি অশান্তি কোনোবাই নমাই আনিছে সেই নমাই অনা অশান্তিৰ মূল কাৰকসকলে হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছ আৰু বাওঁপন্থী দল আৰু বাওঁপন্থী দলৰ আদৰ্শ বিশ্বাসী সেইসকল ব্যক্তি